নমস্কাৰ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো গধূলিৰ পৰাই ষ্টাৰ্ট কৰিলোঁ, দিনত একো তেনেকুৱা কৰা নহ'লে, কাৰণ বৰষুণো দি আছিলে আৰু আমাৰ গুণৰো গাটো অলপ ভাল নহয়, এয়া দেখিছে মূৰত তেল চেল সানি আহিছোঁ। নাপায়, ঠিক আছে, আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আশা কৰোঁ সকলোৰে ভাল, আৰু মোৰ বাৰু ভাল নহয়, গুণৰ গাটো ভাল নহ'লে মোৰ খুবেই ভাল হ'ব। যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, থেংক ইউ, আগলৈ চাই থাকক। এতিয়া হৈ গ'ল ৰাতিৰ সাজ বনাবলৈ, আৰু আজিনো ৰাতিৰ সাজত কি আছে আহকচোন চাওঁ। আৰু আমাৰ এইফালে বাইদেৱে খাই আছে, এয়া আজি ৰাতিৰ সাজ বনাবলৈ লৈছোঁ। এয়া মাছ ফ্ৰাই কৰি ল'লে, তাৰপিছত আছে লাউৰ আগ আৰু আলু, এয়া ভাজিব যোগাৰ কৰি লৈছে। আৰু এয়া মাছৰ ডিম, বনোৱা নাই, বনাবহে, এয়া অমিতা আৰু আলু ভাজি আজি ৰাতি সাজ এয়া। আৰু মাছৰ জোল বনাব, সেয়াও আপোনালোকক দেখুৱাম, চাই থাকক আগলৈ। এয়া ছাইডত দাইল আৰু মচুৰ দাইল আৰু বিলাহী বইল কৰি লৈছিলোঁ, আৰু তাৰপিছত তেল দিলোঁ। তেল গৰম হোৱাৰ পিছত পাঁচফোৰণ কেইটামান দিলোঁ, তাৰপিছত বিলাহীখিনি দি অলপ হালধি দি পেলাই এয়া অলপ ভাজি লৈছোঁ। আজি তেনেকৈ গোটেইখিনি ৰেচিপি নিচিনাকৈ দেখুওৱা নাইকিয়া, ঘৰতে এনেকৈ নৰ্মেলকৈ খানা খাইছিলোঁ কাৰণেই এয়া দেখুৱালোঁ। তাৰপিছত ফ্ৰাই মাছখিনি দি দিলোঁ, অলপ ভাজ খোৱাৰ পিছত তাত বইল মচুৰ দাইলখিনিও ঢালি দিছোঁ। তাৰপিছতে এয়া দাইল ৰেডি হৈ গ'ল, চিম্পুলকৈ আৰু। আৰু আজি ভাজিত আছিলে ৰঙালাউৰ আগ আৰু আলুৰ ভাজি এয়া, আৰু মাছৰ ডিম, এয়া ৰঙালাউ আগ আৰু আলু ভাজ খাই আছে, এয়া ৰেডি হৈ গ'ল। বহুত ভাল লাগে, আৰু লাউৰ আগ খালে বহুত কাৰণত ভালো। ভণ্টিয়ে মাছ নাখায় কাৰণে এইটো তাইৰ কাৰণে ডিম ফ্ৰাই কৰিছিলোঁ। এয়া ভাত, টেঙা, মাছৰ ডিম, মাছ ফ্ৰাই, ৰঙালাউ আগ ভাজি আৰু দাইল, এয়াই আজিৰ খানা। আজি এটা বিশেষ কথাৰ বাবেহে মই ভিডিঅ'টো বনালোঁ, নহ'লেতো আজি মই ৰাতিপুৱাই ষ্টাৰ্ট নকৰিলোঁ ভিডিঅ'টো। কিন্তু এতিয়া হঠাৎ মই মাৰ মোবাইলটো মানে চাই আছিলোঁ ফেচবুকটো, তেতিয়া পটককৈ দেখিলোঁ মম্মী শৰ্মা বাইদেৱে লিখা এটা পোষ্ট পঢ়িলোঁ, আৰু সঁচাকৈয়ে মানে বহুত ভাল লাগিলে মই পঢ়ি। তেওঁৰ প্ৰতিটো পোষ্টেই পঢ়ি মোৰ ভাল লাগে, কিন্তু এইটো মানে কিবা এটা মোৰ লগত যেন মিলি গৈছে এনেকুৱা নিচিনা লাগিলে, সেইকাৰণে মই এই ভিডিঅ'টো বনালোঁ। আৰু আপোনালোকৰ আগতো মই সেই ভিডিঅ'টো মানে সেই কথাখিনি পঢ়ি দিম, আৰু যদিহে কোনেও মানে গাত পাতি নল'ব যে মই আমুককে কৈছোঁ বা তামুককে কৈছোঁ, মোৰ ভাল লাগিলে, মোৰ লগত মিলা মিলা নিচিনা লাগিলে, সেইকাৰণেহে মই ভিডিঅ'টো বনালোঁ। আৰু ঠিক আছে, তেতিয়াহ'লে মই পঢ়ি দিছোঁ। এয়া আমাৰ গুণো বহি আছে মোৰ ওচৰত, আৰু মই এতিয়া সেই যিটো পোষ্টৰ কথা কৈছোঁ সেইটো পঢ়ি দিম। যি সম্পৰ্কক পালন কৰিব বিচাৰে তেওঁ আপোনাৰ হাজাৰটা ভুলক মাফ কৰি দিব, কিন্তু যি নিবিচাৰে তেওঁ এটা সৰু ভুলতে আপোনাক এৰি গুচি যাব। সম্পূৰ্ণ সঁচা কথা, অহংকাৰ দেখুৱাই সম্বন্ধ ভঙাতকৈ ক্ষমা খুজি সম্বন্ধ পালন কৰাটোহে বেছি দৰকাৰ। সঁচাকৈ অহংকাৰ কিমান দিন দেখুৱাব, মানুহটো আজি আছে কাইলৈ নাইকিয়া, সেইকাৰণে অহংকাৰ দেখুৱাই লাভ নাইকিয়া। সেইকাৰণে ক্ষমা খুজি ভাল হৈ থকাই ভাল, লোকৰ মানে দুখ খুচৰি থকাতকৈ। জীৱনে তোমাক সেইবোৰ নিদিয়ে যিবোৰ তুমি বিচাৰিছা, জীৱনে সেয়াহে দিব যিবোৰৰ তোমাৰ উপযুক্ত। এজনে আনজনৰ বিষয়ে কোৱাতকৈ এজনে আনজনৰ লগত যি যদি কথা পাতে তেন্তে ভুলৰ কাৰণবোৰ আঁতৰ হৈ যায়। একদম সঁচা, কাৰণ এজন আঁতৰত থাকি এজন আঁতৰত থাকি ভুলবোৰ মানে শুদ্ধ কৰিব নোৱাৰি, ভুল বুজাবুজি হৈ থাকে, ইজনে সিজনক ভুল বুজে, সিজনে সিজনক ভুল বুজে। কিন্তু যদি দুইজনে দুইজনৰ মাজতে কথা পাতি পেলাই সমাধান কৰিবলৈহে বিচাৰে, তেতিয়াহ'লে বহুত সম্বন্ধ ভাগি নাযায়, ভাল হ'ব। যেতিয়া সম্পৰ্কত প্ৰতিযোগিতা আহে দুয়ো জিকে, কিন্তু সেই সম্পৰ্কটো হাৰি যায়। হয়, আমি কোনোবা এটা সম্পৰ্কত কিবা এটা হ'লে মানে আমি কাৰোবাক এইটো কৰি দেখুৱাওঁ সেইটো কৰি দেখুৱাওঁ, কিন্তু যদিহে মানে সেই সম্পৰ্কটো মানে ভালকৈ থাকোঁ তেতিয়াহ'লে এনেকুৱা নহয়। কিন্তু আমি ইজনে সিজনক মানে
মই এটো কৰিব যেন পাৰোঁ পাৰিছোঁ মই এইটো কৰিছোঁ সেইটো কৰিছোঁ মই এনেকৈ আছোঁ চা ভালকৈ আছোঁ এনেকুৱা কৰি দেখুৱায় তেনেকুৱা হ'লে বেলেগ একো নহয় সম্পৰ্কটোহে বেয়া হৈ যায় আৰু লোকে হাঁহিবলৈ চান্স পায় বেলেগ একো নহয় সেইকাৰণে যিমান পাৰে সম্পৰ্ক ধৰি ৰাখক কান্দি দিলে নিজৰ হৈ নাযায় যি অন্তৰৰ পৰা ভাল পায় তেওঁ কেতিয়াও কান্দিবলৈ নিদিয়ে যদিহে আপোনাক কোনোবাই সঁচা ভাল পায় তেওঁ কেতিয়াও আপোনাক কান্দিবলৈ নিদিয়ে হাজাৰ ভুল কৰক আপুনি কিবা এটা হ'লেও মানুহৰ সদায় ভুল হয় মানুহ কাৰ ভুল নহ'ব মানুহ হৈ জন্ম হৈছে যেতিয়া ভুল হ'বই সকলোৰে ভুল হয় কোনো দিগদাৰ নকৰিব কাৰোবাৰ বুকুৰ মাজত শোৱাৰ অভ্যাস কৰি নল'ব কাৰণ যেতিয়া সেইজন নাইকিয়া হৈ যায় তেতিয়া সোণৰ পালেঙতো টোপনি নহা হয় সঁচা কাৰোবাক পাম বুলি ভবা কাৰোবাক পাম বুলি ভাল পোৱাটো কেয়াৰ কৰাটো বহুত ভাল কিন্তু তেওঁক নাপাওঁ বুলি জানিও ভাল পোৱা আৰু কেয়াৰ কৰাটো বেছি উত্তম এইটো একদম সঁচা কথা কাৰোবাক ভাল পোৱাটো মানে একো ডাঙৰ কথা নহয় কেয়াৰ কৰাটো একো ডাঙৰ কথা নহয় মানুহক দেখুৱাই বিশেষকৈ মানে একো ডাঙৰ কথা নহয় মানুহক দেখুৱাইতো মানুহে বহুত কিবাকিবি কৰে কিন্তু তেওঁক নাপাওঁ বুলি ভাবিও যেতিয়া ভাল পোৱা যায় তেওঁৰ প্ৰতি মানে কেয়াৰ কৰা যায় সেইটো এটা বেলেগেই মানে আৰু তেনেকুৱা সকলোৱে কৰিব নোৱাৰে তেওঁক নাপাওঁ বুলি ভাবিও তেওঁৰ কথা ভাবিব কোনেও নোৱাৰে তেওঁক মানে সেইটো বহুত কমেহে কৰিব পাৰে দামী উপহাৰতকৈ দুখৰ সময়ত লগ নিৰাশাত সাহস আৰু বেমাৰত আপোনজনক কেয়াৰ লোৱাটো বেছি মূল্যৱান সঁচা দামী উপহাৰ কিছুমানেতো অকল উপহাৰ এইবিলাকক লৈয়ে মানে ব্যস্ত কোনোবাই দামী উপহাৰ দিলে তেওঁতো বহুত ভাল আৰু এনেকুৱা আৰু নকওঁ আৰু নুবুজাওঁ এনেও বুজাই বুজিছেই আৰু সেইকাৰণে বেছি নকওঁ এগৰাকী নাৰী পুৰুষৰ বাবে তেতিয়ালৈকে মূল্যৱান হৈ থাকে যেতিয়ালৈকে সেই নাৰীগৰাকীক পুৰুষজনে নাপায় এয়া অসত্যতা যদিও সত্যতা সঁচা যেতিয়ালৈকে এতিয়া গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড হৈ থাকোঁতে মানে একদম বহুত কিবাকিবি আৰু সদায় এইখন লৰি আছে টুকলো যদি মানে মানে কি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড হৈ থাকোঁতে বহুত কেয়াৰ কৰে ধৰি লওক ক'ৰবাত খাবলৈ যায় কিবা যায় কিন্তু বিয়া যেতিয়াই বিয়া পতা যায় তেতিয়াই তেনেকুৱাবিলাক কমি আহে কথা বতৰাটো বাৰু কমেই কাৰণ ব্যস্ততা বাঢ়ি যায় কাৰণ এতিয়া সংসাৰ কৰিলে তেনেকুৱা ধৰণৰ কিন্তু সপ্তাহে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড হ'লেতো সপ্তাহত দুই তিনিবাৰো হয়তো ক'ৰবাত খাবলৈ যায় বা ক'ৰবাত ফুৰিবলৈ যায় মেলাখন আহিবই নোৱাৰে মানে মেলালৈ দহবাৰমান যাব তেনেকুৱা কিন্তু যেতিয়াই বিয়া পতা যায় তেতিয়াই মানে সেইবিলাক কমি যায় কাৰণ কি মোৰ ঘৰৰ মায়ে বেয়া পাব মোৰ আমুকে বেয়া পাব মোৰ আমুকে বেয়া পাব বেয়া বুলি ভাবিব ইহঁতি ঘূৰিয়ে ফুৰে আমুক তামুক বহুত কথা আহি পৰে সেই তেনেকুৱা ধৰণৰ কথা সেইকাৰণে বহুত মানে এইবিলাক কথাৰ কাৰণে সম্পৰ্ক এটা ভাগে সঁচাকৈয়ে ভাগে আৰু এইবোৰ অভিজ্ঞতা মোৰ হৈ গৈছে মই সেইটো কাৰণেই কথাবিলাক ক'লোঁ কাৰণ বহুত কথা মোৰ লগত মিলিছেও কিন্তু কোনেও গাত পাতি নল'ব যে এই কথাবিলাক মোকহে কৈছে বুলি এইটো অকল মোৰ লগত বুলিয়ে নহয় হয় বহুতৰে জীৱনত হৈ আছে কিন্তু সকলোৱে খুলি কথাবোৰ নকয় কিন্তু মই খুলি কথাবিলাক কওঁ সেইকাৰণে কোনোবাই মানে বেয়া নাপাব ক্ষমা কৰি দিব কিবা যদি ভুলো কৈছোঁ তেতিয়াহ'লে ধন্যবাদ আৰু এই পোষ্টটো মই পঢ়ি বহুত ভাল পালোঁ আৰু তেওঁৰ এনেকুৱা বহুত ধৰণৰ পোষ্ট আছে যিবোৰ মই বহুত ভাল পাওঁ আৰু যদিহে এনেকুৱা পোষ্ট আকৌ আহে যে যিটো মানে মোৰ লগত বুলিয়ে নহয় মানে বহুতৰ লগতে মানে হেৰি হয় তেতিয়াহ'লে মই সেই তেনেকুৱাবিলাক আপোনালোকৰ আগত শ্বেয়াৰ কৰিম তেতিয়াহ'লে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আৰু গুণো আহা আমাৰ গুণুৱে আজি গুণুক ভিডিঅ'ত বেছিকৈ দেখুওৱা নহ'লেই কাৰণ তাই অলপ গৰম হৈ আছিলে গাটো যিহেতু মই কৈছিলোঁৱে কালিৰ পৰা সেইকাৰণে বেছি ভিডিঅ' কৰা হোৱা নাইকিয়া আজি আৰু চেষ্টা কৰিম ভাল ভালকৈ ভিডিঅ' কৰিবলৈ ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানেই আমাৰ ঘৰত মানে ভিডিঅ' ভালকৈ কৰিব নোৱাৰি ইফালৰ পৰা মাত সিফালৰ পৰা মাত বহুত মাত আহি থাকে সেইকাৰণে সেইবিলাকো ইগন'ৰ কৰিব আপোনালোকে ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানেই